আছে আৰু ময়ো ভালে আছো তেতিয়া হলে গিতালিস লাইফৰ অন্য এটা ভিডিঅলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছো আজি এটা বিশেষ কাৰণত মই কেটামান কথা কবলৈ উলাইছো মোৰ প্ৰায়ে ফেচবুক লিষ্টত থকা ফ্ৰেণ্ডসকলে জনায় যে তেওঁলোকে মোৰ চেনেলটো সাবস্ক্রাইব কৰিব পৰা নাই গতিকে তেওঁলোকক মই কৈছো যে তেওঁলোকে ইউটিউবত গৈ মোৰ গিতালিস লাইফ বুলি সার্চ কৰিব লাগিব আৰু বিশেষকৈ এপোষ্টোপি এছটো দিবলৈ কিন্তু নাপাহৰিব তেতিয়াহে আপোনালোকে মোৰ চেনেলটো পাব আৰু তেতিয়া সাবস্ক্রাইব কৰি দিব আৰু জি সকলে ইতিয়ালৈকে মোৰ ভিডিঅবোৰ চাই আছে তেওঁলোকক মোক অখিল মৰম আৰু ধন্যবাদ জনাইছো আৰু জি সকলে এতিয়া মোৰ চেনেলটো এতিয়ালৈকে সাবস্ক্রাইব কৰা নাই তেওঁলোকে কৰিব আৰু লাইক শেয়ার কৰিবলৈ নাপাহৰিব আজি মই বিশেষ একো দীঘলীয়া ব্লগ লৈ অহা নাই কিয়নো অকণমান ব্যস্ত হৈ আছো সেইবাবেই মই এটা অতি সাধাৰণ ৰেচিপি লৈ আহিছো যিটো নেকি মই খাই ভাল লাগিলে সেইকাৰণে আপোনালোকৰ আগতো শ্বেয়াৰ কৰিছো তে নিশ্চয় ভাল পাব আৰু বিশেষকৈ জনাবলৈ মোক নাপাহৰিব বলকচোন তেতিয়াহলে ৰেচিপিটো চাওঁগৈ বলক হেল্ল' এভৰিওৱান আপোনালোক নিশ্চয় ভালে আছে আজি মই যিটো ৰেচিপি লৈ আহিছো একেবাৰে সহজ পদ্ধতিৰে মাছ আৰু বেঙেনা এয়া মই পিঁয়াজ আৰু নহৰু আৰু জলকীয়া দি এটা পেষ্ট বনাই লৈছিলোঁ আৰু ইয়াত এতিয়া তেল গৰম হোৱাত মই দিলোঁ খুব ধুনীয়াকৈ এই পেষ্টটো তেলত মজিব লাগিব মজা মানে হ'ল ধুনীয়াকৈ ভাজিব লাগিব যাতে গোন্ধ নাহে আৰু এয়া দেখিলে মই প্লেটখন থওঁতে এটুকুৰা মাছ পৰি থাকিলে আৰু মই ধুই দি দিম এতিয়া আৰু লগত এয়া বেঙেনা লৈছোঁ বেঙেনা আৰু মাছ খাম আজি আৰু আপোনালোকেও খাই চাবচোন কেতিয়াবা নিশ্চয় খাইছেও কিন্তু মই কেনেদৰে বনাওঁ সেয়াহে আপোনালোকক দেখুৱালোঁ এয়া মাছখিনি এতিয়া পেষ্টখিনি ভাজি হলত দি দিলোঁ এতিয়া সুন্দৰকৈ ভাজি ল'ম এয়া কাষতে দেখিছেনে এটুকুৰা ডাঙৰ মূৰ মাছৰ মূৰ মই মোৰ বাবে দিলোঁ কিয়নো মই খাই খুবেই ভাল পাওঁ অলপ ডাঙৰকৈ দিছোঁ যাতে মই অকণমান বেছিকৈ খাম আৰু দেই আপোনালোকে কোনে কোনে ভাল পায় মাছৰ মূৰ খাই মোক কমেণ্টত জনাবচোন এয়া ভালদৰে মই এতিয়া মাছখিনি ভাজি ল'ম মাছখিনি ভজা প্ৰায় হৈয়ে গৈছে ধুনীয়াকৈ এতিয়া অলপ পিছতে মই উঠাই থৈ দিম এখন থালত যাতে পিছত যেতিয়া চব্জিখিনি মানে বেঙেনাখিনি দিম তেতিয়া মাছ যাতে ভাঙি নাযায় সেইবাবেই মই উঠাই থৈ দিম ঠিক তেনেকৈয়ে চব্জিখিনিও ভাজি লোৱাৰ পিছতেহে হ'ব গতিকে চাই থাককচোন আৰুনো মই কি কৰোঁ চাই থাকক এয়া এতিয়া চব্জিখিনি দি দিছোঁ বেঙেনাখিনি দি দিছোঁ বেঙেনাখিনি এতিয়া ভালদৰে আকৌ তেনেদৰেই মাছ যেনেকৈ মজাইছিলোঁ ঠিক তেনেদৰেই বেঙেনাখিনিও মই মজাই ল'ম চাই থাকক এয়া বেঙেনাখিনি লৰাই দিছোঁ ভালদৰে আৰু ভালদৰে মজাই আছোঁ চাব যাতে ধুনীয়াকৈ বেঙেনাখিনিত মছলাখিনি সোমাই যায় আৰু অকণমান গৰম পানী দি দিছোঁ গৰম পানী তলত যাতে লাগি নধৰে এতিয়া ঢাকোন মাৰি দিম অকণমান দেৰিৰ পিছত আকৌ খুলি চাম এয়া খুলি চাই দেখিছোঁ প্ৰায় হৈয়ে গৈছে আৰু হৈ যোৱাৰ বাবে এতিয়া মাছখিনি দি দিছোঁ মাছখিনি দি আকৌ অলপ দেৰি মজাম এতিয়া মজাই গৰম পানী মই ইণ্ডাকশ্যনত কৰি থৈছিলোঁ সেয়া দি দিছোঁ খুব সুন্দৰ ধুনীয়া গোন্ধ এটা আহিছে খাবলৈও নিশ্চয় ভালেই লাগিব আজি খাম আৰু প্লেটত থকা যিমানবোৰ মছলা আছিলে মাছৰ লগত উঠাই থৈছিলোঁ যে সেইখিনিও ধুনীয়াকৈ দি এতিয়া ঢাক মাৰি দিলোঁ এতিয়া দেখিছেনে বক বককৈ উতলি আছে আৰু আলু এডোখৰ মই চাইছোঁ সিজি গ'ল
গতিকে মাছ আৰু বেঙেনাৰ তৰকাৰী ৰেডি। এতিয়া ধনিয়া দি আমি ধুনীয়াকৈ খাব পৰা হৈ গ'ল। এতিয়া আপোনালোকেও খাই চাবচোন আৰু জনাব মোক কেনেকুৱা হ'ল। এয়া ঢাকোন মাৰি দিম এতিয়া আৰু গেছটো অফ কৰি দিম। তেতিয়াহ'লে আজিলৈ আহিছোঁ, আকৌ অন্য এটা ভিডিঅ'ত লগ পাম।